নমস্কাৰ মোৰ নাম শ্ৰী নিতুল শইকীয়া মই আপোনালোকক এটা সাধুৰ পৰিৱেশ আপোনালোকৰ মাজলৈ আনিবৰ কাৰণে কণ কণ শিশুসকলক কণ কণ ভাইটিসকলক মই এটা ভিডিঅ' যোগে দেখুৱাব বিচাৰিছোঁ আমি সৰু থাকোঁতে আমি ককা আৰু আইতাই আমাক চোতালত বহি পাতি পাৰি লৈ চোতালত বহুৱাই আমাৰ ককাই ভাইকেইটাক সৰু ওচৰৰ ল'ৰা ছোৱালীকেইটাক মাতি আনি আমাৰ চোতালত বহি পেলাই পিঠি খজুৱাই খজুৱাই খামুচি ফুটাই ফুটাই আমাক ককায়েতে বুঢ়া বুঢ়ী সাধু শুনাইছিলে ভূতৰ সাধু শুনাইছিল সেই সাধু আমি শুনিবলৈ পাইছিলোঁ কিন্তু আজি আমাৰ অসমীয়া সমাজত সেই পৰিৱেশটো নোহোৱা হৈ গৈছে লাহে লাহে ককাক আইতাক আৰু নাতি ল'ৰাৰ যি মৰম চেনেহ সেইটো নাইকিয়া হৈ গৈছে এক মূলতে এটাই কাৰণ আমি দেখিবলৈ পাইছোঁ আমাৰ ঘৰবিলাকত যেতিয়াৰ পৰা টিভি আহিল নাহে লাহে লাহে মোবাইল আহিলে মোবাইলৰ লগত এণ্ড্ৰইড মোবাইল যেতিয়া আহি গ'ল অহাৰ লগে লগে আমাৰ ল'ৰা ছোৱালীখিনি মোবাইলত ব্যস্ত হৈ গ'ল ককা আইতাকক পাহৰি গ'ল গতিকে সেই পৰিৱেশটো আমি ঘূৰাই আনিবৰ কাৰণে আকৌ আমি প্ৰয়াস কৰিব বিচাৰিছোঁ আজি আমি বৰপাথৰি সূতাৰ গাঁৱৰ এই আমাৰ কণমানি শিশু আমাৰ সিদ্ধাৰ্থ মহন্তৰ ওচৰলৈ আহিছো এয়া চাওক সিদ্ধাৰ্থ মহন্তৰ ককাক আৰু আইতাকে কেনেকৈ নাতি ল'ৰাক মাজত বহি পেলাই এটা সাধুৰ পৰিৱেশ দেখুৱাব বিচাৰিছো এয়া হওক চাওক আগৰ দিনত নাতিলৈক ককাক আৰু আইতাকে যি সাধু শুনাইছিল

এখন গাঁৱত এহাল বুঢ়া বুঢ়ী আছিল এদিন বুঢ়াই কচু ৰুই থাকোঁতে গগৰাৰ পৰা শিয়াল এটা আহি বুঢ়াক সুধিলে ঐ বুঢ়া কেনেকৈ কচু ৰুই আছো বুঢ়াই ক'লে কচু কচু ৰুই আছো শিয়ালে ক'লে কচু তেনেকৈ নুৰোৱে নহয় কচু সিজাই লৈহে ৰুৱে বুঢ়াই শিয়ালৰ কথা শুনি বুঢ়াই কচুখিনি সিজাই লৈ ৰুলেহি ৰাতি গোটেই শিয়াল জাক আহি গোটেই কচ সিজাই থোৱা কচুখিনি খাই পেলালে ৰাতিপুৱা বুঢ়াই কচুখিনি নেথাকাই দেখি এটা বুঢ়া বুঢ়ীয়ে বুদ্ধি ভাঙিলে বুঢ়াই বুঢ়ীক ক'লে তই শিয়ালবোৰ আহিলেই কান্দি থাকিবি তই শিয়ালবোৰক কবি যে বুঢ়া মৰিল আৰু মোৰ শটো খাবলৈ কবি আনি লৈ খাবলৈ কবি বুঢ়াৰ বুদ্ধিমতেই বুঢ়ীয়ে কাম কৰিলে এদিন শিয়ালবোৰ আহি বুঢ়ীক সুধিলে অ বুঢ়ী কিয় কান্দি আছ বুঢ়ীয়ে ক'লে বুঢ়া ঢুকাল বুঢ়াক যদি পাৰ আনি লৈ খাহি বুঢ়ীৰ কথা মতে শিয়ালবোৰে ভিতৰ সোমাওঁতেই বুঢ়ীয়ে গীতাৰ্থৰ মহন্তৰ দেউতাক দেউতাকে আপুনি আপোনাৰ বয়সৰ যিটো হিচাপত তেতিয়া আপোনালোকে সাধু শুনাৰ কিবা এটা হেৰি পৰিৱেশ পাইছিল নে বাৰু আমিও একে সৰু থাকোতে অলপ চলপ পাইছিলো বেছি দিন নাপালো বাৰু

সম্পূৰ্ণৰূপেতো ঘূৰি নাহিব চাগে হয় হয় তথাপিও মানে কম পৰিমাণে হ'লেও ঘূৰাই নিব পৰা যাব বুলি আমি হয় হয় আমি এই এই ধৰণে আমি যি এটা পদক্ষেপ লৈছোঁ কণ কণ ল'ৰা ছোৱালীখিনিক আমি সাধু শুনাই পেলাই আকৌ ককাক নাতিহঁতক লগত লৈ যি এটা পৰিৱেশ সৃষ্টি কৰিব ওলাইছোঁ গতিকে আপোনালোকেও সহায় কৰিব আমাৰ সহযোগিতা ৰাখিব আৰু এটা আছিলে সাধু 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 খাই পথালৰ বাধু সাধু মাকে পাতি দিলে এপাচিমান গধুৰ আমি সেই কথাটো কৈ কৈ খুব হাঁহিছিলোঁ হয়নে আজি সেই কথাটো আমি শুনিবলৈ নাপাওঁ কিয় আগতে সেই কথাবিলাক শুনি যি আমোদ পোৱা গৈছিলে এতিয়া সেই আমোদ নাইকিয়া হৈ গ'ল হয় তুমি কচোন সাধু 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 খাই পথালৰ বাদু সাধু মাকে পাতি দিলে এপাচীমান গধুই কাধু সাধু সাধু খাই কঁঠালৰ বাদু সাধু মাকে পাতি দিলে এপাচিমান গধুৰ